वेलकम बैक टू माय ब्लॉग आरो आज ही होइसे 19 फेब्रुवारी आरो आज दिन तो स्टार्ट करू मय रातिपा ए कापुर मेलार परे कारण मोर यूनिवर्सिटी जाबो टाइम होइसे सो कापुर खनि हनकाले मेली ओलाय पेने जाओ कारण ए ओख पहाड़ खन तो बगाबो आसे आरो इफाले एखिनि जाबो लागिबो सो हनकाले करू अलप मय सो आपनलक ब्लॉग मोर लगत यूनिवर्सिटी पर मेली ललो खाली एतो एटा এটা রুঞ্জনক একবার চাই যাও উঠছে না নাই তাইবা যায় না নাযায় আজি ভুল হয় তোহার যে হয় ভুল হয় মাঝে মাঝে সেইটো বয়সস্থ সেই দুটা এটা ছিক্স আৰু ছেভেন সেইটো অঁ এই খাজা নহয় এই খাজা নহয় আমাৰ এই খাজা দি আমি নুসুম আমি আগে দি সোমাই আছিলোঁ এই খাজা নিওঁ এই খাজা নিওঁ আৰু এই আহাটোৰ এখিনি ভাল লাগে জিঞ্জাৰ প্লেণ্টেশ্যন নেটিভ জিঞ্জাৰ প্লেণ্টেশ্যন বোলে সেইটো যি জিঞ্জাৰ লিখিছে জিঞ্জাৰ তলত আছে কিজানি পুচি মাত্ৰ কলা হয় অৱস্থা নাই দেখোন অঁ হোৱা নাই কিজানি ৰুচি মাত্ৰ কিন্তু এতিয়া যদি হয় না বহুত ভাল হ'ব পাহাৰীয়া হেৰিয়ত পানী জমা হয় নাথকে না আমাৰবিলাকতো পচি যায় আমাৰ এইখিনি বস্তু বিৰাট ভাল লাগে দেই কিন্তু না এইখিনি হোষ্টেল যাওঁ আৰু এতিয়া ভাগৰ লাগি গৈছে আৰু উঠা উঠব আছে ইমান ক'ৰবাত এটা আড্ডা দি যাওঁ আৰু বহিব ভাত খাব যাই আছোঁ আমি এতিয়া ইমান দূৰ আহিব লাগে ভাত খাবৰ কাৰণে ওচৰৰ ফুড কৰ্টখন খুলিলে আৰু ৰক্ষা আছিল জল্দিছে চ' আমি এই চুমচান ৰাস্তাত অকলে অকলে ভাত খাব যাই আছোঁ ক'ত গ'ল ৰঞ্জন মৰা নাই এইটো তো আমি ভাতটো খাই লওঁ জল্দি জল্দি হ্যাঁ
those hands and lights can't stop me. I just hold on for dear life. So, good night. Hokololoi. So, like, share, and subscribe. Koribo na paharibo. Aru etiyalai.